কৰ্ণাটক চাপৰ শৰৎ সিংহৰ জন্মস্থান, চাপৰত মিটিং পাতাটো কোনো ভুল নহয়। আৰু এখন জাগাক টাৰ্গেট কৰাও মই নিবিচাৰোঁ। চাপৰত প্ৰাক্তন মুখ্যমন্ত্ৰী শৰৎ সিংহৰ কৰ্মভূমি আছিলে, গতিকে চাপৰত যদি বিৰোধী ঐক্যই মিটিং কৰিছে তাত কোনো বেয়া পাবলগীয়া নাই। ময়োতো চাপৰত যাম, ময়ো মিটিং কৰিম। গতিকে চাপৰ জাগাখনক ভিক্টিমাইজ কৰা প্ৰৱণতাটোক মই সমৰ্থন নকৰোঁ। আৰু চাপৰত এছেম্বলিত আমি এইবাৰ ইলেকশ্যন জিকিম। যে চাপৰৰ পৰা আৰম্ভ কৰাৰ কাৰণে সমালোচনা কৰিছে, বিৰোধী ঐক্যক সমালোচনা কৰক, কিন্তু চাপৰ এখন ঐতিহ্যমণ্ডিত স্থান, গতিকে চাপৰক সমালোচনা কৰাৰ কোনো অৰ্থ নাই। ২৪ চনত জাগিৰোডৰ বাবে বহুত ভাল দিন হ'ব। 11:30 আমি আছোঁ, কেণ্ডিডেট হ'ব, UDF কংগ্ৰেছৰ কি হ'ব, আমাৰ কেণ্ডিডেট কোন হ'ব, সেইবিলাক একেবাৰে লাষ্টৰ দিনা ক'ব পাৰিম। নগাঁও আমাৰ কাৰণে আটাইতকৈ বেয়া চিট, গতিকে আমি আজি নগাঁৱত কিয় মিটিং পাতিছোঁ, যাতে আমি কষ্ট কৰিব পাৰোঁ। আৰু কংগ্ৰেছ UDFৰ কাৰণে আটাইতকৈ ভাল চিট। প্ৰদ্যুৎ বৰদলৈ যদি জিকিব খোজে নগাঁৱত উঠিব, গৌৰৱ গগৈ জিকিব খুজিলে নগাঁৱত উঠিব, ৰকিবুল হুছেইন জিকিব খুজিলে নগাঁৱত উঠিব, বাকী য'তে যাব হাৰিব। গতিকে য'ত ফুলৰ ৰস থাকিব তাততো মৌমাখি আহিব। এতিয়া ইয়াত বিতৰ্ক কি আছে? চাপৰ শৰৎ সিংহৰ জন্মস্থান, চাপৰত মিটিং পাতাটো কোনো ভুল নহয়। আৰু এখন জাগাক টাৰ্গেট কৰাও মই নিবিচাৰোঁ। চাপৰত প্ৰাক্তন মুখ্যমন্ত্ৰী শৰৎ সিংহৰ কৰ্মভূমি আছিলে, গতিকে চাপৰত যদি বিৰোধী ঐক্যই মিটিং কৰিছে তাত কোনো বেয়া পাবলগীয়া নাই। ময়োতো চাপৰত যাম, ময়ো মিটিং কৰিম। গতিকে চাপৰ জাগাখনক ভিক্টিমাইজ কৰা প্ৰৱণতাটোক মই সমৰ্থন নকৰোঁ। আৰু চাপৰত এছেম্বলিত আমি এইবাৰ ইলেকশ্যন জিকিম। যে চাপৰৰ পৰা আৰম্ভ কৰাৰ কাৰণে সমালোচনা কৰিছে, বিৰোধী ঐক্যক সমালোচনা কৰক, কিন্তু চাপৰ এখন ঐতিহ্যমণ্ডিত স্থান, গতিকে চাপৰক সমালোচনা কৰাৰ কোনো অৰ্থ নাই। ২৪ চনত জাগিৰোডৰ বাবে বহুত ভাল দিন হ'ব। 11:30 আমি আছোঁ, কেণ্ডিডেট হ'ব, UDF কংগ্ৰেছৰ কি হ'ব, আমাৰ কেণ্ডিডেট কোন হ'ব, সেইবিলাক একেবাৰে লাষ্টৰ দিনা ক'ব পাৰিম। নগাঁও আমাৰ কাৰণে আটাইতকৈ বেয়া চিট, গতিকে আমি আজি নগাঁৱত কিয় মিটিং পাতিছোঁ, যাতে আমি কষ্ট কৰিব পাৰোঁ। আৰু কংগ্ৰেছ UDFৰ কাৰণে আটাইতকৈ ভাল চিট। প্ৰদ্যুৎ বৰদলৈ যদি জিকিব খোজে নগাঁৱত উঠিব, গৌৰৱ গগৈ জিকিব খুজিলে নগাঁৱত উঠিব, ৰকিবুল হুছেইন জিকিব খুজিলে নগাঁৱত উঠিব, বাকী য'তে যাব হাৰিব। গতিকে য'ত ফুলৰ ৰস থাকিব তাততো মৌমাখি আহিব। এতিয়া ইয়াত বিতৰ্ক কি আছে? এতিয়া পুলিচে পালেতো ক'ৰবাত এনকাউণ্টাৰো হ'ব নহ'ব, সেইবিলাকৰ ওপৰত মই কমেণ্ট নিদিওঁ। কথাটো হ'ল এটাই, পৰেশ বৰুৱা ডাঙৰীয়া উভতি আহিলে সকলো সমস্যা শেষ। আৰু যেতিয়ালৈকে তেওঁ উভতি নাহিব সমস্যাটো থাকিব, এইটো চবেই জানে। এনকাউণ্টাৰ ফেক নে নন ফেক, সেইটো কাৰণে জুডিচিয়েল কমিশ্যন হ'ব লাগিব, আকৌ আলফাই আহি সাক্ষী দিব লাগিব, পৰেশ বৰুৱা ডাঙৰীয়া ইয়াত আহি সাক্ষী দিব আহিব লাগিব, তেওঁ আহিব নে নাই সমস্যাটো তাতেতো। সেইকাৰণে মই এটা কথা কৈছোঁ যে এইবিলাক সদায় প্ৰশ্নোত্তৰ কৰি থাকি লাভ নাই। পৰেশ বৰুৱা ইয়াত আহি গ'লে চব সমাধান।